নমস্কাৰ বন্ধু বান্ধৱী সকল, স্বাগতম জানাইছো আপোনালোক সকলোকে মোৰ অন্য এটি ভিডিঅলৈ। বন্ধু বান্ধৱী সকল, যদিহে পোনপ্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো চাই আছে, প্লিজ চেনেলটো সাবস্ক্রাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিবলৈ নাপাহৰিব। প্ৰতিদিন টাইমৰ শ্ৰেষ্ঠ সাংবাদিক নিতুমণি শইকীয়াদেৱৰ আহিল এটি ভাল খবৰ। পোনপ্ৰথমে আমি আমাৰ চেনেলৰ তৰফৰ পৰা শ্ৰেষ্ঠ সাংবাদিক নিতুমণি শইকীয়াদেৱক বহুত বেছি শুভেচ্ছা জনাইছো। বন্ধু বান্ধৱীসকল, আপোনালোকৰ হয়তো সেই বিশেষ ভাল খবৰটো জানিবলৈ মন গৈছে, নহয়নে? হয়, আপোনালোকক সবিশেষ জনাম আজি এই ভিডিঅ'টোৰ জৰিয়তে। গতিকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব, তেতিয়াহে জানিব পাৰিব তেওঁ ভাল খবৰটোনো প্ৰকৃততে কি হয়। আহকচোন আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। অসমৰ জনপ্ৰিয় সাংবাদিক নিতুমণি শইকীয়াদেৱক নলবাৰী জিলাৰ শ্ৰী শ্ৰী কালিমা মন্দিৰৰ প্ৰাংগণত অনুষ্ঠিত হোৱা গণসংযোগৰ সহযোগত ৰাভা দিৱসত সকলো মৰমৰ শ্ৰেষ্ঠ সাংবাদিক নিতুমণি শইকীয়াদেৱক নিমন্ত্ৰণ কৰিছিল আৰু সেই সভাতেই তেওঁক সম্বাদ তাৰা বঁটাৰে সন্মানিত কৰে। খবৰটো পাই সঁচাকৈ বহুত বেছি ভাল লাগিলে। আপোনালোকৰ খবৰটো পাই কেনে লাগিল প্লিজ কমেণ্ট বক্সত এটা কমেণ্ট কৰি জনাবচোন। আজিলৈ ভিডিঅ'টো আছিল ইমানখিনিয়ে। যদিহে ভিডিঅ'টো চাই ভাল পালে তেন্তে ভিডিঅ'টোত এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।